Hello everyone, আশা কৰো সকলোৱে ভালে আছে বহুত দিন ধৰি ভিডিও দিব পৰা নাই কাৰণ পূজাৰ সময়ছোৱাত অলপ ব্যস্ত আছিলোঁ আৰু আজি হৈছে নৱেম্বৰ 4 তাৰিখ আমি উলাইছোঁ গুৱাহাটীৰ বা নৰ্থ ইষ্টৰ এখন সবতকে ডাঙৰ হোলসেল নার্সাৰি যিখন আছে খেত্ৰি গুৱাহাটীৰ পৰা 45 কিলোমিটাৰ মান হ'ব 1.5 ঘণ্টা লাগিলে আমি ইয়াত পাবলে আৰু মই মেইনলি এই নার্সাৰিখনলে ফুলৰ কাৰণে কিছুমান টাব কিনিবলৈ আহিছোঁ হ্যাঙ্গিং পটছ এইবিলাক ইয়াতে পোৱা যায় আৰু ছিজন ফ্লাৱাৰো কিনিম বুলি ভাবিছোঁ তো এই ছেকশ্যনটোতে নাৰ্জি ডালিয়া ভাৰবেনা কেলেণ্ডুলা এইবিলাকৰ ছেপলিং এওঁলোকে ৰেডি কৰি আছে চাইজটো বেছি ডাঙৰ নহয় ডৰ্জন 60-70 ৰুপিজত পুলিবোৰ পোৱা যায় আৰু প্ৰথমতে আহি এই চাকুলেণ্ডকেইটা চকুত পৰিছে খুব ধুনীয়া ধুনীয়া ভেৰাইটি এইটো ছেকশ্যনত আছে এইটো পাৰ পিচ 80 ৰুপিজকৈ কৈছে খুব ধুনীয়া প্রাইস কিন্তু এইটো এইটো যদি আমি গুৱাহাটী মেইন মার্কেটত লওঁ তেতিয়া 120-150 প্রাইসটো হ'ব কিন্তু ইয়াতে হোলসেল কাৰণে 80 ৰুপিজ কৈছে এইটো হৈছে ফুলৰ টাবৰ ছেকশ্যন এই ৰুমটো সকশন কিমান টাব আছে টাবৰে পুৰা ৰুমটো ভৰি আছে সব মেটেৰিয়েলৰ টাবে ইয়াতে পোৱা যায় সিৰামিক হওক প্লাষ্টিক ফাইবাৰ সব মেটেৰিয়েল আৰু সব সাইজতেই এভেইলেবল হয় আৰু এই ছেকশ্যনটো মেইনলি চিৰামিক পটছবিলাক ৰাখিছে আৰু চিৰামিক পটৰ মিনিমাম প্ৰাইচটো হৈছে 70 ৰুপিজ সবতকৈ সৰু চাইজটো আৰু মেক্সিমাম 3000 ৰুপিজলৈকে আছে চিৰামিক পটছ আৰু চিৰামিক পটছৰ কাৰণে ভাল অফাৰো চলি আছিলে 20% ডিছকাউণ্ট আছিলে চিৰামিক পটছত আৰু আমাক লাগিছিল চাকুলেণ্টৰ কাৰণে সৰু সৰু পট তো সেইকাৰণে আমি সৰু চাইজৰ চিৰামিক পটছে বিচাৰিছিলোঁ আৰু এই পটটো চব কি মৰম লগা আউল ফেচৰ পট ইয়াৰ দামটো 220 মান আছে আৰু এইকেইটা দাম 190 লিখা আছে বহুত ধুনীয়া ধুনীয়া এনিমেল ফিগাৰৰ পট এইবিলাক চাইজবিলাক যিমানে ডাঙৰ হয় গৈ থাকে প্ৰাইচটো সিমানে বাঢ়ি গৈ থাকে আৰু পটছৰ ডিজাইনবিলাক দেখি কোনটো লওঁ কোনটো নলওঁ এনেকৈ বহুত বেছি কনফিউজন হয় আৰু এই পটকেইটা চব কিমান কিউট দামটো 270-290 এনেকৈ আছে 20% ডিছকাউণ্ট কিন্তু এইকেইটা পটত পাম আমি এইখিনি জেগা চব কিমান বেছি টাব আছে ইয়াতে পাৰ হৈ মানে চাবলৈ কাৰণে আৰু জেগা নাই মানে ইমানেই বেছি কালেকশ্যন আছে ইমান ভেৰাইটিজ আছে আগে পিছে বেছি চাই থাকিলে কনফিউজন হয় আমি সেইকাৰণে বেছি চোৱা নাই অকল 4-5টামান আমি সৰু সৰু পটছ আমি ল'লোঁ তো মই ঘৰত গৈ দেখাম আপোনালোকক কি কি আমি পটছ কিনিলোঁ তাৰপিছত এইটো ছেকশ্যনত আহিলোঁ ডাঙৰ পট কিনিবৰ কাৰণে মোক লাগিছিল 18-20 ইঞ্চি ডাঙৰ প্লাষ্টিকৰ পট তো এইটো ছেকশ্যনত ফাইবাৰ আৰু প্লাষ্টিকৰ পটবিলাক তেওঁলোকে ৰাখিছে আমি যদি চাওঁ গুৱাহাটী নাৰ্চাৰীবিলাকত ডাঙৰ মানে 20 ইঞ্চি পটবিলাকৰ বহুত বেছি দাম 700-1000 ৰুপিজলৈকে থাকে কিন্তু এইখন নাৰ্চাৰীত যিহেতু হোলচেল হয় সেইকাৰণে বহুত কম প্ৰাইজত পোৱা যায় এতিয়া যিহেতু ফুলৰ ছিজন হৈ আছে মোৰ গাৰ্ডেনত ছিজনেল ফুলবিলাক লগাবৰ কাৰণে বহুত টাবৰ দৰকাৰ সেইকাৰণে মই এইখন নাৰ্চাৰীত আহোঁ এটা দুটা টাব কিনিবলৈ কাৰণে ইমান দূৰ নাহিলেও হয় কাৰণ আহোঁতে যাওঁতে বহুত খৰচ আৰু যদি আপোনালোকৰ টাব বহুত কিনিবলগীয়া থাকে এইখন নাৰ্চাৰীত কিনিব পাৰে দামবিলাক বহুত ৰিজনেবল হয় যিহেতু হোলচেল আৰু চিৰামিক কিনিলেতো এতিয়া আৰু অলপ ডিছকাউণ্ট পাব এই নাৰ্চাৰীখন প্ৰায় সকলোৱে চিনি পায় বুলি ক'ব পাৰি নামটো হৈছে ডেফোডিল নাৰ্চাৰী আৰু 30 ইয়াৰ্চমান হ'ল এইখন নাৰ্চাৰীৰ ইয়াৰ পৰা গোটেই নৰ্থ ইষ্টতে ফুলৰ টাব ফুল পুলি আৰু যিকোনো গাৰ্ডেনিং মেটেৰিয়েলছ তেওঁলোকে ছাপ্লাই কৰি আহিছে তো ময়ো ইয়াতে লওঁ মেক্সিমাম ফুলৰ টাব আৰু মাজে মাজে ফুলবিলাকো এইখন নাৰ্চাৰীৰ পৰা লৈ থাকোঁ সেইকেইটা ৰেইন লিলি পুলি ৱিংকা আছে ইয়াতে আৰু পিটুনিয়া পুলিও আছে প্ৰাইচবিলাক 30-40 ৰুপিজ এনেকুৱা হয় এটা এটা পিচ আৰু এইকেইটা হৈছে ছেলভিয়া ছেলভিয়াৰ কেইবাটাও কালাৰ আছে ইয়াতে বেলেগ বেলেগ প্ৰাইচবিলাক 25-30 ৰুপিজ এনেকৈ আছে ইয়াতে মই পিছে ইনকা মানে মেৰিগল্ডৰ একদম চাপৰ ভেৰাইটিটো বিচাৰি আছোঁ কিন্তু চাইজটো বহুত সৰু আছিলে কাৰণে মই লোৱা নহ'ল
এই ফুলজোপা চকচোন কিমান ধুনীয়া লাগিছে। এই নামটো লেমনিয়া হয়, ভেরিগেটেড লেমনিয়া। খুব ধুনীয়াকে পিঙ্ক কালাৰৰ ফুল ফুলি আছে। এতিয়া আমি আহিছোঁ আৰু এখন বেলেগ নাৰ্চাৰী, আৰু এই নাৰ্চাৰীখন হৈছে এগ্ৰিকালচাৰৰ এখন নাৰ্চাৰী যিখন আছে উলুবাৰীত। আৰু এই নাৰ্চাৰীখনত এতিয়া ছিজনেল ফ্লাৱাৰ গোটেইবিলাকে ওলাইছে পুলি, আৰু প্ৰায় 9টা-10টা বজাত গোটেই পুলিবিলাক শেষেই হৈ যায়, কাৰণ বহুত কাষ্টমাৰ এইখনলৈ আহে, কাৰণ ইয়াৰ ফুলৰ কোৱালিটিটো বহুত বেছি ভাল, লগতে প্ৰাইচবিলাকো ৰিজনেবল। ডৰ্জন আপোনাৰ 60-70 rupees, এনেকৈ আপোনালোকে সব ছিজন ফ্লাৱাৰবিলাক ইয়াতে এভেইলেবল আছে। ময়ো ল'লোঁ কিছুমান গেজেনিয়া, কেলেণ্ডুলা, ইনকা। আপোনালোকক আকৌ মই ঘৰত গৈ দেখাই আছোঁ মই কি কি আনিলোঁ, টাব, ফুল কেনেকৈ কিমান প্ৰাইজত আনিলোঁ সকলোবোৰ কৈ আছোঁ। প্ৰথমতে দেখাইছোঁ এয়া প্লাষ্টিকৰ পট, এইটো 5 ইঞ্চি হয়। ইয়াৰ দামটো পাৰ পিচ 33 rupees হয়। মই দুটা আনিছোঁ এনেকুৱা সৰু সৰু প্লেণ্ট লগাবৰ কাৰণে। আৰু এইটো এটা চিৰামিক পট, ইয়াৰ দামটো 220 আছিলে, আৰু মই কৈছোঁৱেই ইয়াৰ ডিস্কাউণ্ট আছিলে 20%, সেইকাৰণে আফটাৰ ডিস্কাউণ্ট 176 পৰিছে এই পটটো। আৰু এইটো এটা বেলেগ শ্বেপৰ, এইটোৰ দাম 220 হয় আৰু আফটাৰ ডিস্কাউণ্ট 176 হৈছে। খুব ধুনীয়া শ্বেপ, সৰু সৰু প্লেণ্টছবিলাক লগাবৰ কাৰণে খুবেই ভাল হ'ব, মেইনলি ছাকুলেণ্টছ। আৰু এইটো এটা খুব ধুনীয়া কালাৰৰ পট হয়, এইটো 5 ইঞ্চি হয়। এইটোৰ দাম 250 হয়, আফটাৰ ডিস্কাউণ্ট 200 পৰিছে। এই গোটেইকেইটা পটৰ চাইজ 5 ইঞ্চিমান হ'ব। মই মেইনলি এই পটকেইটা ইনডোৰত ৰাখিবৰ কাৰণে আনিছোঁ। আৰু এতিয়া ডাঙৰ পটকেইটা দেখাইছোঁ, এইটো চাইজ হয় 20 ইঞ্চি। এইকেইটা এটা পিচ 407 rupees পৰিছে। মই এনেকুৱা দুটা আনিছোঁ কাৰণ মোৰ টেৰেছত দুজোপা ডাঙৰ ডাঙৰ গছ আছে, তাতে লগাবৰ কাৰণে ভাল হ'ব। আৰু এইটো এটা ডাঙৰ পট, 18 ইঞ্চি হয় এইটো। ইয়াৰ দামটো পাৰ পিচ 347 পৰিছে। এইকেইটা যদি আমি গুৱাহাটীত লওঁ এইকেইটা বহুত দাম পৰে, সেইকাৰণে তাতে ল'লোঁ। আৰু ব্লেক পিচ মই 3টা আনিছোঁ। আৰু এইকেইটা হৈছে হেংগিং পট, মই এনেকুৱা 6টা আনিছোঁ, পাৰ পিচ 75 rupees। আৰু হেং কৰিবৰ কাৰণে মই প্লাষ্টিকৰ হেঙাৰডাল অনা নাই, মই আইৰণৰ চেইনডাল আনিছোঁ, এইডাল মোৰ বেছি লাষ্টিং কৰে। আৰু এতিয়া দেখাইছোঁ পুলি মই কি কি আনিলোঁ। এইবিলাক হৈছে ইনকা, এইটো গল্ডেন কালাৰ আৰু য়েল্ল' কালাৰ দুটাই মই লৈছোঁ, 4.5 টকাকৈ পৰিছে। মই 200টা পিচ লৈছোঁ, 900 পৰিছে। ইয়াত দুটা কালাৰ, চাইজটো বহুত বেছি ধুনীয়া, শিপাবিলাক ওলাই আছে এনেকৈ। আৰু এইকেইটা হৈছে কেলেণ্ডুলা, কেলেণ্ডুলা মই 12টা পিচ লৈছোঁ, 50 rupees এক ডৰ্জন। আৰু তাৰপিছত গাজানিয়াও আনিলোঁ, গাজানিয়া বেলেগ বেলেগ কালাৰ, কি কালাৰ হয় ধৰিব পৰা নাই, কিন্তু 12টা আনিছোঁ, তাৰ 80 rupees পৰিছে এক ডৰ্জন। চ' ফ্ৰেণ্ডছ, আজি মোৰ এই উইণ্টাৰ ছিজনৰ প্লেণ্ট শ্বপিঙৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি আশা কৰিছোঁ। নেক্সট ভিডিঅ'টোত পুনৰ লগ পাম। এই প্লেণ্টছবিলাক মই কেনেকৈ ৰাখিছোঁ, কেনেকৈ কেয়াৰ কৰিছোঁ, সকলোবোৰ ইনফৰমেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজিলৈ আহিছোঁ, এণ্ড থেংক ইউ ফৰ ৱাচিং এক্সটিকা ডেফডিল।